ভেজা বৰষুণতে মহানগৰী যেন জলমগ্ন হৈ পৰিলে। মহানগৰীত ত্ৰাস বিয়পাই বৃহস্পতিবাৰেও নামিল এজাক বিভীষিকা যেন বৰষুণ। এই বৰষুণত যোৰাপাতৰ পৰা জি এছ ৰোডলৈকে কৃত্ৰিম বানত বুৰ গ'ল স্মাৰ্ট চিটি গুৱাহাটীৰ বহু প্ৰান্ত, আনকি সাৰি নগ'ল মুখ্যমন্ত্ৰীও। সোণাপুৰৰ এক অনুষ্ঠানৰ পৰা উভতি আহোঁতে যোৰাপাতৰ ন মাইলত বহু সময় ধৰি আবদ্ধ হৈ পৰিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কনভয়। যোৰাপাতৰ কৃত্ৰিম বানত আবদ্ধ হৈ পৰিল বহু বাহন, ইয়াৰ ফলত খানাপাৰা পৰ্যন্ত সৃষ্টি হ'ল ব্যাপক যানজট। ইফালে যোৱা পাঁচ দিন ধৰি কৃত্ৰিম বানৰ পৰা মুক্ত হোৱাই নাছিল মহানগৰীৰ ৰুক্মিণী নগৰ, অনিল নগৰ, নবীন নগৰ, হাতীগাঁও, বেলতলাকে ধৰি বহু এলেকা। কালি চাফ চিকুণ কৰিলোঁ ধুনীয়াকৈ, বোলো লাহেকৈ দোকান চোকানৰ কাৰণে ব্যৱস্থা কৰিম। আজি লাষ্টত গৈ দেখোন আৰু দেখিলোঁ এই আধা ঘণ্টা বৰষুণ দিওঁতে পানীৰ অৱস্থাটো একেটাই হ'ল। আমাক সেইদিনা বিস্কুট পানী বিলাব আহিছে, আমি কৈছোঁ যে আমাক বিস্কুট পানী নালাগে, আমাক পানী যোৱাটো ব্যৱস্থা কৰক, কাৰণ পানী শুকালে আমি নিজে কাম কৰি খাব পাৰিম। গোটেই ক্লাছৰুমৰ ভিতৰত আমাৰ পানী, গতিকে সেই পানীৰ মাজত আমি তেনেকুৱা এটা পৰিৱেশেই নাই আৰু স্কুলখনত এতিয়া। বৃহস্পতিবাৰৰ বৰষুণে গেলাতে টেঙা দিলে এইসকল মহানগৰীয়া অভিজাত বানাক্ৰান্তক। মানে অভাৱনীয়ভাৱে এনেকৈ পানী সৃষ্টি হ'ল, গোটেই ক্ষয় ক্ষতি হ'ল। এতিয়া ইয়াৰ লগতে বৃহস্পতিবাৰৰ বৰষুণজাকত প্লাবিত হৈ পৰিল আন বহু ঠাই। গণেশগুৰি, জি এছ ৰোডকে ধৰি বহু ঠাইত পুনৰ সৃষ্টি হ'ল অভাৱনীয় যানজট। সোমবাৰৰ ভয়ংকৰ যানজটৰ পুনৰাবৃত্তি নঘটিবলৈ গাড়ীৰ ভিতৰতে বহুজনে আওৰালে প্ৰাৰ্থনা। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।